বিছৱালা বাকি কোনো জাত পাত নাই তো এই জাত পাতো কেনেকৈ বনিলে আৰু মোৰ কথা হ'ল যে ভাৰত মাতাই মোক মৰম দিছে সেইকাৰণে মইতো মোৰ মাতৃভূমি নিচিনা চাই চাই মই খান্দি আছিলোঁ যাওঁতো দেখা নাপাওঁ কিন্তু মোৰ লাখ বাল আফগানিস্তানত যেতিয়া গ'লোঁ শুনচান কাবুল চিটি ও পাৰ পাষ্ট ৰজা আছিলে তো আপুনি জানে তাৰ মানুহবিলাকে নিজে কৰ্মটো নাচায় কিন্তু ধৰ্ম বহুত পালন কৰি দিয়া মানে ৰাতি ইবাদত কৰি দিনত হৈ থাকে মানুহ কোনো নাই তেতিয়া মই এই প্লেনত একজন মানুহ দুজন মানুহ চানাকি হ'ল সিহঁতে সুধি সুজি এনেকৈ কাটা এড্ৰেছটো মোৰ লগত আছে যোন মানুহ মোক আনিছে সৰুকালত এই মোৰ দেউতাও তাতে আছিলে আগত এই এড্ৰেছটো লৈ মই যিনে তিনি তাতে গৈ পালোঁ যেতিয়া গ'লোঁ এই মানুহজন ঘৰত সোমাই কিনে আৰু পৰিচয় দিছোঁ এই আশ্ৰিত হ'ল যে এই আলাদ মৃত্যু মায়া এক মাহ তাৰ ঘৰ বাগানত মই আছিলোঁ ৰাতিপুৱা বাগানত যাম এই গা চা চাফা কৰোঁ মই মোক 450 rupees দি আছিলে কিন্তু মই খালী পকেট মোক পঠাইছিলে মোক ডিটেনশ্যন কেম্পৰ পৰাতো পইচা তাত নাছিলে মাত্ৰ 225 rupees আছিলে তো মই তোমাক আহিবই লাগিব মোৰ ল'ৰা ছোৱালী ইয়াত আছে মানে দৰম মোৰ প্ৰাৰ্থনা মোৰ উপাসনা চব ইয়াত আছে ল'ৰা ছোৱালী মোৰ দৰম মইতো আহিবই লাগিব তো এই বেচাৰা মোক খুৱাইছে বা ৰাখিছে পইচাটো দিব নোৱাৰে তো এই হিচাপত মোক 450 বেলেগক দি আছিলে এইটো মোক দি আছিলে তাতে মই এক মাহ মোক অলপ পইচা চেচাই দিছে আৰু বেলেগে অলপ অলপ সহায়ো কৰিছে গাঁৱৰ মানুহে আকৌ পাছপৰ্ট বনাই মই গুচি আহিলোঁ তাৰ কি পাছপৰ্ট বনাব খুব সহজ নেকি একদম ইজি আপুনি যদি পইচা বেছিকৈ খৰচ কৰে একদিন দুদিনত হৈ যাওক এইবাৰ আপুনি টুৰিষ্ট ভিজাত আহিছে নাই এণ্ট্ৰি ভিজাত আহিছে এণ্ট্ৰি ভিজাটোৰ প্ৰতি বছৰে ৰিনিউ কৰিব লাগে যদি নেক্সট বছৰ ৰিনিউ নকৰে আপোনাৰ এণ্ট্ৰি ভিজা তেতিয়াতো আকৌ গুচি যাব লাগিব আফগানিস্তান আপুনি প্লিজ এইটো নকব এইটো শুনিছোঁ ভাৰত চৰকাৰক এই ভাৰত চৰকাৰ ইমান কঠোৰ হ'ব নোৱাৰে মোৰ ল'ৰা ছোৱালী আছে এইটো কথা মই নদৰোঁ কি মই লিগেল ইণ্ডিয়ান চিটিজেন পাব লাগে বিকজ চবে জানে কি তিনি ধৰণে ইণ্ডিয়ান চিটিজেন দাবী কৰিব পাৰে বাই বাৰ্থ কেনেকৈ লিখা আছে একটা ইউৰোপিয়ান যদি এক দেশৰ পৰা বেলেগ দেশ ইণ্ডিয়া ক্ৰছ কৰি যায় ওপৰ যদি কোনোবা প্ৰেগনেণ্ট মাইকী যদি ডেলিভাৰী হয় এই সন্তানো দাবী কৰিব পাৰে আৰু 2 নম্বৰৰ 7 বছৰ কোনোবা থাকিলে কোনোবা কেছ চেছনাৰ হ'ব কি এই দাবী আৰু বিয়া মোৰতো 40 বছৰ হ'ল বিয়াও পাতিছোঁ ল'ৰা ছোৱালীও আছে নেশ্যনেল এৱাৰ্ডো পালোঁ কিন্তু এইবোৰ কথা মই দাবী চাবি কৰা নাই মই ভাৰত চৰকাৰৰ ওচৰত অনুৰোধ কৰিছোঁ কি মোক ল'ৰা ছোৱালীৰ লগত পাৰ্মেণ্টকৈ থাকিব দিয়ে বাছ সেইটোৱে আৰু মোৰ আশা আছে 100% ইমান কঠোৰ হ'ব যে মোক তালিবানক চাবজাই দিওঁ আৰু লাষ্ট নকম আৰু বাই চান্স যদি এনেকৈ আহি যায় মোৰ বেলেগ ৰাস্তা নাই মই ঝাৰখণ্ড বা ছুচাইড কৰোঁ কিন্তু ইয়াতে কমচে কম পবিত্ৰ মাটিত খবৰটো পাম তাতেতো খবৰ চবৰো নাপাম মই 100% এই গলি দে তাৰ চৰাইবিলাক গাই কিনে মোৰ মাংস খাব আৰু ইয়াত আপুনি কি কৰে এই পইচা লেনদেনৰ কাবুলি যেনেকৈ পইচা লেনদেন বিজনেছ কৰে ওচৰ কথা অসম আগত পইচা লেনদেন আছিলে যেতিয়া মই 15 মাহ জেলত আছিলোঁ 1 মাহ তাতে আছিলোঁ 17 মাহ নাছিলোঁ আৰু ইয়াতে মিডিয়াই বিয়া নাপাব মিডিয়াই অলপ উল্টা পুল্টা মানে বজাইছিলে যে ইনক হ'ল তেতিয়া যোন মোৰ কাষ্টমাৰ কেইটা আছিলে সেইহঁতে আৰু পইচা মাৰি দিলে আহিলোঁ এতিয়া মোৰ ঘৰ আছে 4.5টা প্লেট আছে ভাড়া দিয়া আছে এইটো দি এতিয়া চলি আছোঁ আৰু আপুনি এতিয়া প্ৰিন্স খান লিখে আপুনি কি ধৰ্ম অন্তৰ কৰিছে ধৰ্ম চেঞ্জ কৰিছে নেকি মই নিজক আজিলৈকে কেতিয়াও মুছলিম বা হিন্দু বা শিখ বা ইছাই বুলি ভবা নাই মই উদয়দিন চেষ্টা কৰোঁ যে মই এই সাধাৰণ মানুহ মই সাধাৰণ মানুহৰ পৰা প্ৰকৃত মানুহ হওঁ বুলি চেষ্টা কৰি আছোঁ কাৰণ মানৱতাই শ্ৰেষ্ঠ সেইটোতো আধ্যাত্মিক কথা এটা লেকিন এজ এ বাই ৰিলিজন ৱাট আৰ বাট আই হেভ চেঞ্জ মানে কমিউনিটি খ্ৰীষ্টান কমিউনিটি অফকোর্স ইউ নো বিয়া নাপাব হিন্দু এণ্ড মুছলিম কমিউনিটি আৰ ভেৰি বিজি নাও এ ডেজ অন স্মল থিং আল্লাহ আকবৰ জয় শ্ৰী ৰাম কিন্তু খ্ৰীষ্টান কমিউনিটি আৰ বিজি অলছো বাট দে আৰ বিজি অন স্প্ৰেডিং লভ পিচ তেতিয়া মই ভাবিছোঁ নাই এইটো হ'ব কমিউনিটি থাকিলে এটা মই টেকনিকেল কথা সোধোঁ যে এটা টেকনিকেল কথা সোধোঁ ক'ব নালাগিছিল তথাপি কৈছে যেতিয়া মই সুধিয়ে দিছোঁ আপোনাক যে একৰ্ডিং টু কা ৰুলছ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট কে বাদ যো ৰুল আতা হে উচকে তহত আগৰ আফগানিস্তান পাকিস্তান বাংলাদেশ ইন সব ৰাজ্য দেশো মে আগৰ কোনো ধৰ্ম কে নাম পে প্ৰতাৰিত হোতা হে কোনো ধৰ্ম কে নাম পে শোষিত হোতা হে তো হিন্দু ঈসাই শিখ বুদ্ধিষ্ট ইয়ে উন দেশ সে আকে ভারতবর্ষ মে আপনা রে সকতে হ্যাঁ তো আপ অভি খ্রিশ্চিয়ান কমিউনিটি হো গে হ্যাঁ আপ অভি মুসলিম কমিউনিটি সে বাহির আ গে হ্যাঁ তো কহি আপকো ইহা সিটিজেনশিপ মিলনে কি সহুলিয়ত হোগি কা কে তহত উসকা ভি এক কহি অংশ হ্যাঁ কি আপকে ডিসিশন মে
মই কিন্তু এইটো কথা ভাবি বা এইটো কথা লৈ খ্ৰীষ্টান কমিউনিটিত মানে দিব টোৱা নাই যে মই মোৰ বিশ্বাস আছে কি ভাৰতত অলপ হ'লেও ল' আছে স্বাধীন ভাৰতত মই মানে মোৰ বিশ্বাস আছে মই যদি মুছলিম হ'লেও কি জানে মানৱতাৰ খাতিৰত বা মোৰ ল'ৰা ছোৱালীৰ খাতিৰত মোক ইণ্ডিয়ান চিটিজেন দিলেহেঁতেন আৰু খ্ৰীষ্টানটো হ'ল এইটো মোৰ পিছত এইবিলাক চিটিজেন মইতো 2019ত খ্ৰীষ্টান দিব কনভাৰ্ট হৈ গ'লোঁ আৰু এইটো কথা মই মনত ভবা নাই যে মই খ্ৰীষ্টান হৈ এতিয়া মই থাকিব পাৰিম মুছলিম বুলি থাকিব নোৱাৰোঁ নাই নাই তাতে একটা লো আছে একটা আছে নিজে হিচাপত একটা ইউ আছে এইটো হিচাপত মই ভবা নাই এটা এই শেষ প্ৰশ্ন আপোনাৰ মাতৃভূমি আছে আফগানিস্তান আপোনাৰ কৰ্মভূমি ভাৰতবৰ্ষ এতিয়া ইয়াতে আপুনি থাকে যদিও আপুনি ভিজা লৈ থাকে ভিজা কি ভিজা আছিলে এণ্ট্ৰি ভিজা আছিলে যিটো প্ৰতি বছৰে ৰিনিউ কৰিব লাগে সেইটো এটা মনত ক'ৰবাত টেনশ্যন থাকেনে যে ৰিনিউ নহ'লে কিবা ক'ৰবাত হ'ব পাৰে আকৌ মোৰ জীৱনটো ওলটা হৈ যাব পাৰে শুন প্ৰথম আপুনি মানে মাতৃভূমি আৰু ভাৰত ভূমিৰ কথা ক'লে মই মাতৃভূমিৰ বুকুত আছিলোঁ গদিত আছিলোঁ 17 বছৰ আৰু ইয়াতে 40 বছৰ আফগান মাতৃভূমি মোক খুৱাইছিলি বুক পাৰি পাৰি আনাজ খুৱাইছিলি মাত্ৰ 17 বছৰ আৰু ভাৰত ভূমি মাতা এই মোক খুৱাই আছে 40 বছৰৰ পৰা এতিয়া আপুনি কোৱাচোন কোনটো মোৰ বেছি কোনটো মোৰ ওপৰত বেছি অধিকাৰ আছে এই ভাৰত ভূমিৰ মোৰ ওপৰত বেছি অধিকাৰ আছে কিন্তু এতিয়া বি মোৰ পৰিচয় মানুহ যেতিয়া মই যদি 100 বছৰো থাকিম এই খান চাহাব কাবুলিৱালা কাবুলি কাবুল কেপিটেল অফ আফগানিস্তান আপুনি কাবুলৰ নেকি আপুনিতো কাবুলৰ নহয় মানে জন্ম আপোনাৰ কাবুলত হোৱা নাই আফগানিস্তানত ক'ত জন্ম হৈছিল আপোনাৰ আফগানিস্তান প্ৰভিন্স পাকটিকা আৰু আপুনি কোনটো কমিউনিটিত আপুনি তাতে মানে তাততো সৰু সৰু ট্ৰাইবেল কমিউনিটি আছে পশ্তুন পশ্তুন আপুনিও পশ্তুন তালিবানো পশ্তুন নো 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 পশ্তুন দু কোৱালিটি আছে এতিয়া আফগানিস্তানত 48% পশ্তুন আছে কিন্তু ইনচেণ্ট পশ্তুন যোন আফগান পশ্তুন আছে আফগান পশ্তুন এতিয়াও মই ক'লো নহয় কি আফগান পশ্তুন পাব্লিক যে আছে পশ্তুন হয় বা পাৰ্চিয়ান হয় যিকোনো এওঁ তোৰ মনত ফাৰ্ষ্ট আফগানিস্তান ছেকেণ্ড ইণ্ডিয়া আৰু এই যে তালিবান আজি 20 বছৰ মই যেতিয়া 2018ত গ'লো তালিবান আছিলে আফগানিস্তানত কমচে কম 40-45% এৰিয়া তালিবান ৰাণ্ডত আছিলে মানে আউট অফ চিটি তালিবান আছিলে কিন্তু বাহিৰৰ মানুহ তালিবানৰ লগত আছিলে কেও লগত আছিলে এতিয়া মই যদি আপোনাক ক'ম দাদা আপুনি নগাঁও যাব নেকি তাৰমানে আপোনাক ইচ্ছা খুজিছোঁ ইচ্ছা যদি হৈ যাওঁ আৰু যদি মই ক'ম যাবই লাগিব বাইদেউ কৰে তো এই আউটচাইডাৰ মানুহ যে আছিলে তালিবানক কোনো ছাপৰ্ট নকৰে আউটচাইডাৰ মানুহ ছাপৰ্ট কৰা নাই অন্তৰত বহুত বিয়া পাইছিলে কিন্তু উপায় নাই নাই চল খানা দিব লাগিব চল মোৰ লগত যাবই লাগিব এনেকুৱা আছিলে আৰু পশ্তুনটো আপুনি ক'লে এইটো পশ্তুন চব পশ্তুন এনেকুৱা আমাৰ শৰদ গান্ধীও পশ্তুন আছিলে বাপুজী লগ দোষ বন্ধু খান গফাৰ খান এইটো নহয় খান চাহাব বা কাবুলি খান মিৰ্জাত সকলোৱে চিনি পায় আৰু আগৰ শ্বাহজাহান খানে এতিয়া বৰ্তমান নিজকে প্ৰিন্স খান বুলি কোৱা খান চাহাবে বিচাৰে যে তেখেতৰ যি এণ্ট্ৰি ভিজা সেই এণ্ট্ৰি ভিজা যেন এক পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট হৈ যায় ভাৰতবৰ্ষতে তেখেত যেন থাকে আৰু কোনো অৱস্থাতে কোনো পৰিস্থিতিতে সেই আফগানিস্তানলৈ ঘূৰি যাব লগা নহয় কাৰণ তেখেতে জানে যে তেখেতে যদি আফগানিস্তানলৈ তেখেতে উভতি যাবলগীয়া হয় সি লাগে সি পলিটিকেল কাৰণতেই হওক বা বেলেগ কাৰণতেই হওক তেতিয়া কিন্তু তেখেতৰ জীৱন এনেকুৱা হৈ নাথাকিব